আহি গ'ল ছাত্ৰ ছাত্ৰীৰ বাবে গুড নিউজ। ছাত্ৰ ছাত্ৰীয়ে মাহে 3000কৈ টকা পাব। ছাত্ৰ ছাত্ৰীয়ে যদি টকা পাব বিচাৰিছে তেতিয়াহ'লে স্কলাৰশ্বিপৰ ফৰ্ম ফিল আপ কৰি জমা দিব লাগিব। জমা দিয়াৰ পিছত ছাত্ৰ ছাত্ৰীয়ে মাহে 3000কৈ টকা পাব। আৰু এটা গুড নিউজ হ'ল, যিটো স্কলাৰশ্বিপৰ নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যন অসমীয়া ভাষাত লিখা আছে, সকলো ছাত্ৰ ছাত্ৰীয়ে পঢ়িব পাৰিব। এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি চাব পাৰিব সম্পূৰ্ণ তথ্য, ক'ত জমা দিব লাগিব, তাৰপিছত লাষ্ট ডেট কেতিয়া, সম্পূৰ্ণ তথ্য জানিব পাৰিব নটিফিকেশ্যনৰ জৰিয়তে। আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে নিজৰ নিজৰ মোবাইলতে স্কলাৰশ্বিপৰ নটিফিকেশ্যন চাব বিচাৰিছে তেতিয়াহ'লে কাম কৰিব, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকত ক্লিক কৰি চাব পাৰিব। এতিয়া ইম্পৰ্টেণ্ট পইণ্টখিনি জনাই দিয়াব, ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে জানি লওক যে এই নটিফিকেশ্যন ক'ৰ পৰা আহিছে। এই নটিফিকেশ্যন আহিছে সমাজ কল্যাণ বিভাগৰ ফালৰ পৰা। এইটো নটিফিকেশ্যন আহিছে, ইয়াতে চাই লওক ছাত্ৰ ছাত্ৰী মাহে 3000কৈ টকা লাভ কৰিব ইয়াত জনাই দিছে। আৰু এইটো হ'ল নটিফিকেশ্যন, ইয়াতে চাই লওক এইটো নটিফিকেশ্যন অসমীয়া ভাষাত লিখা আছে। এতিয়া জানি লওক যে কোনবিলাক ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াত জনাই দিছে যিসকল ছাত্ৰ ছাত্ৰীয়ে মেডিকেল কোৰ্চ, তাৰপিছত টেকনিকেল এডুকেশ্যনত পঢ়ি আছে, পেৰামেডিকেল কোৰ্চ বা মেডিকেল কোৰ্চত পঢ়ি আছে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে ফৰ্ম ফিল আপ কৰিব পাৰিব। তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট কথা উল্লেখ কৰিছে, যিসকল ছাত্ৰ ছাত্ৰী দিব্যাংগ হয়, ইয়াতে চেলক দিব্যাংগ ছাত্ৰ ছাত্ৰীৰ বাবে জলপানীৰ এইটো টকা দিব ইয়াতে উল্লেখ কৰিছে। ইয়াতে চেলক প্ৰতিজন দিব্যাংগ ছাত্ৰ ছাত্ৰীয়ে মাহে 3000কৈ টকা পাব ইয়াতে জনাই দিছে। আৰু ইয়াতে কৈছে যে ফৰ্ম ফিল আপ কৰাৰ লাষ্ট ডেট হ'ল, ইয়াতে কৈছে যে 2021 চনৰ ছেপ্টেম্বৰ মাহৰ 15 তাৰিখৰ ভিতৰত জমা দিব লাগিব। ফৰ্ম ফিল আপ কৰি ক'ত জমা দিব লাগিব ইয়াত জনাই দিছে যে জিলা সমাজ কল্যাণ বিভাগৰ ইয়াতে কৈছে বিষয়ৰ কাৰ্যালয়ত জমা দিব লাগিব ইয়াত জনাই দিছে। আৰু যিটো নটিফিকেশ্যন দিছে সেই নটিফিকেশ্যনৰ লগত কোনো ধৰণৰ এপ্লিকেশ্যন ফৰ্ম দিয়া নাই। ছাত্ৰ ছাত্ৰীয়ে জিলা সমাজ কল্যাণ বিষয়ৰ কাৰ্যালয়ত যোগাযোগ কৰিব পাৰিব, কাৰণ নটিফিকেশ্যনত কোনো ধৰণৰ এপ্লিকেশ্যন ফৰ্ম দিয়া নাই। আৰু ফৰ্ম ফিল আপ কৰি জিলা সমাজ কল্যাণ বিভাগৰ যিটো বিষয়ৰ কাৰ্যালয় আছে তাতে জমা দিব লাগিব ইয়াত জনাই দিছে। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি সম্পূৰ্ণ তথ্য জানিব পাৰিব, লগতে নটিফিকেশ্যন চেক কৰিব পাৰিব। ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।